নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে মই অৰূপ বৰা। এবাৰ যোৰহাটৰ পৰা পুনৰ বিজেপিলৈ আহিছে বেয়া খবৰ, কিয়নো যোৰহাটৰ এবাৰ ৱাৰ্ড কমিশ্যনাৰে বিজেপি ত্যাগ কৰি কাইলৈ গৌৰৱ গগৈ উপস্থিতিত তেওঁ যোগদান কৰিব কংগ্ৰেছত। আৰু এই সম্পৰ্কত জনাব বিচাৰিছোঁ এবাৰ সবিশেষ তথ্য। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ, বিজেপিত খহনীয়া অব্যাহত আছে। এটা ৰাজনৈতিক খবৰ জনাব বিচাৰিছোঁ, পুৱাই পুৱাই বিজেপিৰ বাবে বেয়া খবৰ। তিতাবৰত বিজেপিয়ে ত্যাগ পৌরসভার ওয়ার্ড কমিশনার, 2 নং ওয়ার্ড কমিশনার অনন্ত কছারিয়ে বিজেপি ত্যাগ করেছে। 2 নং ওয়ার্ড কমিশনার অনন্ত কছারিয়ে বিজেপি ত্যাগ করেছে দলীয় অন্তকন্দলের বাবে দল ত্যাগ করা বলে উল্লেখ অনন্তর। 27 জুলাইত কংগ্রেসত যোগদান করার সম্ভাবনা আছে, অর্থাৎ 27 জুলাইত কংগ্রেসত যোগদান করার সম্ভাবনা আছে। গৌরব গগৈ উপস্থিতিত যোগদান করব কংগ্রেসত। বিজেপিত খহনীয়া অব্যাহত আছে, কিয়নো বিশেষকৈ যদি চোৱা যায় তেন্তে যোৰহাট যিটো সমষ্টি আছে, লোকসভা সমষ্টিত বিজেপিয়ে পৰাস্ত হৈছিল কংগ্ৰেছৰ গৌৰৱ গগৈ সন্মুখত। আৰু তাৰ পাছত যে পাছতে যেন ক'ৰবাত নহয় ক'ৰবাত যোৰহাট সমষ্টি বা যোৰহাটৰ লোকসভা সমষ্টিৰ অন্তৰ্গত যি 5টা সমষ্টি আছে, 5টা বিধানসভা সমষ্টিত লৈ ক'ৰবাত নহয় ক'ৰবাত বিজেপিৰ বাবে এতিয়া এটা শংকাৰ কাৰণ হৈ পৰিছে। ঠিক তেনেদৰে যদি চোৱা যায় তেন্তে এবাৰ যোৰহাটৰ যি ৱাৰ্ড কমিশ্যনাৰ আছিল অনন্ত কছাৰী, ৱাৰ্ড কমিশ্যনাৰ অনন্ত কছাৰীয়ে ত্যাগ কৰিছে তেওঁ বিজেপি। আৰু বিজেপি ত্যাগ কৰাৰ পাছতে কাইলৈ অৰ্থাৎ 27 জুলাইত ৰাহুল গান্ধীৰ উপস্থিতিত, গৌৰৱ গগৈ উপস্থিতিত তেওঁ কংগ্ৰেছত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু বিশেষকৈ বিজেপিৰ মাজত চলা এই দলীয় অন্তকন্দলৰ বাবে তেওঁ বিজেপি ত্যাগ কৰাৰ কথা উল্লেখ কৰিছে, অৰ্থাৎ ক'ৰবাত নহয় ক'ৰবাত বিজেপিয়ে ওপৰুৱাকৈ যদিও দেখুৱাব বিচাৰে যে তেওঁলোকৰ সকলো ঠিকে আছে, সকলো পূৰ্বৰ দৰে ভাল হৈ আছে, কিন্তু আচলতে বিজেপিত যে অন্তকন্দল আৰম্ভ হৈছে বা দীৰ্ঘদিনৰ পৰা বিজেপিত যে অন্তকন্দল চলি আছে তাৰ যেন প্ৰমাণ পুনৰ এবাৰ ওলাই পৰিল যোৰহাটৰ এগৰাকী ৱাৰ্ড কমিশ্যনাৰ অনন্ত কছাৰী হঠাৎ বিজেপি ত্যাগ কৰাৰ ঘটনাই। আৰু বিজেপি ত্যাগ কৰি এগৰাকী অনন্ত কছাৰী হয়তো কাইলৈ গৌৰৱ গগৈ উপস্থিতিত কংগ্ৰেছত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনাৰ কথা ইতিমধ্যে লাভ কৰা হৈছে সংবাদ মাধ্যমৰ জৰিয়তে।